রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান বন্ধ হ'ব নেকি? প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান বন্ধৰ আহ্বানেৰে ন্যায়ালয়ত আবেদন। প্ৰধানমন্ত্ৰীৰ দ্বাৰা প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান সনাতন পৰম্পৰাৰ বিৰোধী। অপূৰ্ণ মন্দিৰত কোনো দেৱ দেৱীৰ প্ৰাণ প্ৰতিষ্ঠা সম্ভৱ নহয়। ৰাম মন্দিৰ মুকলি অনুষ্ঠানৰ ক্ষণ গণনা আৰম্ভ হোৱাৰ সময়তে এই অনুষ্ঠান বন্ধৰ আহ্বানেৰে ন্যায়ালয়ত দাখিল কৰা হৈছে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। এলাহাবাদ উচ্চ ন্যায়ালয়ত মঙলবাৰে দাখিল কৰা হৈছে এই আবেদন। ভোলা দাস নামৰ এগৰাকী ব্যক্তিয়ে দাখিল কৰিছে আবেদনখন। জনস্বাৰ্থজড়িত আবেদনখনৰ শীঘ্ৰে শুনানি গ্ৰহণ কৰি ৰাম মন্দিৰ মুকলি অনুষ্ঠান বন্ধ ৰাখিবলৈ আহ্বান জনোৱা হৈছে। আবেদনখনত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত শংকৰাচাৰ্যই উত্থাপন কৰা আপত্তি, অভিযোগৰ উদ্ধৃতি দি ইয়াক সনাতন পৰম্পৰাৰ বিৰোধী বুলি উল্লেখ কৰা হৈছে। আবেদনখনত লগতে কোৱা হৈছে যে পুহ মাহত কোনো ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰা নহয়, পূৰ্ণিমা পৰ্যন্ত কোনো ধৰ্মীয় অনুষ্ঠান আয়োজন কৰা নহয়। অথচ 25 জানুৱাৰীতহে পূৰ্ণিমা। ইয়াৰ বাহিৰেও নিৰ্মাণ সম্পূৰ্ণ নোহোৱা মন্দিৰত কোনো দেৱ দেৱীৰ প্ৰাণ প্ৰতিষ্ঠা নহয়। সম্পূৰ্ণ মন্দিৰতহে দেৱ দেৱীৰ প্ৰাণ প্ৰতিষ্ঠা কৰাটো সম্ভৱ। আবেদনখনত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ অংশগ্ৰহণৰ সন্দৰ্ভতো অভিযোগ উত্থাপন কৰা হৈছে। প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণ সংবিধান বিৰোধী। দেশৰ সংবিধানে ভ্ৰাতৃত্ববোধকহে গ্ৰহণ কৰে। ৰাজহুৱা স্বাৰ্থজড়িত আবেদনখনৰ আবেদনকাৰী ভোলা দাসৰ অধিবক্তা অনিল কুমাৰ বিন্দে কয় যে ৰাম মন্দিৰৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী বন্ধ কৰাৰ বাবে আবেদন দাখিল কৰা হৈছে। ন্যায়ালয়ক শীঘ্ৰে আবেদনৰ শুনানি গ্ৰহণ কৰিবলৈ আহ্বান জনোৱা হৈছে। আনহাতে উত্তৰ প্ৰদেশ চৰকাৰৰ মুখ্য সচিবে 22 জানুৱাৰীত ৰাজ্যখনৰ সকলো মন্দিৰত ভজন আৰু কীৰ্তন, ৰামচৰিত মানস পাঠ, সকলো চহৰত ৰথ কলহ যাত্ৰা উলিয়াবলৈ দিয়া নিৰ্দেশক প্ৰত্যাহ্বান জনাই দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছে এলাহাবাদ উচ্চ ন্যায়ালয়ে। এই আবেদন দাখিল কৰিছিল সৰ্বভাৰতীয় উকিল সংস্থাই। উল্লেখযোগ্য যে ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানক লৈ এতিয়া অযোধ্যাত উদুলি মুদুলি পৰিৱেশ। ৰাম শব্দৰে গুঞ্জৰিত চৌপাশ, ৰামময় হৈ পৰিছে অযোধ্যা। এনে সময়তে এলাহাবাদ উচ্চ ন্যায়ালয়ত দাখিল হোৱা ৰাজহুৱা স্বাৰ্থজড়িত আবেদনখন হৈ পৰিছে অন্যতম চৰ্চাৰ বিষয়। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট। UPSC, APSC, SSC বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেন্স IAS একাডেমীৰ ক্লাছৰুমৰ পৰা। প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত।